নমস্কাৰ মিক্স আসামিজৰ অন্য এটা ভিডিঅলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ভোগালী বিহুৰ উদযাপনৰ পাছতে পৰম্পৰাগতভাৱে আমি দেখি আহিছো মহৰ যুঁজ। আচলতে কিয় অনুষ্ঠিত কৰা হয় এই মহৰ যুঁজখনি আপোনালোকে জানেনে? এই মহৰ যুঁজৰ ইতিহাস কি আপোনালোকে জানেনে? ভোগালীৰ শেষত মহৰ যুঁজখনি চাবৰ বাবে আমি কিয় আগ্ৰহী? দুটা গুণা মহৰ যুঁজ দেখি আমি সকলো আনন্দিত কিয় হওঁ? আজি সকলোখিনি এই ভিডিওটির জড়িয়ে আপনাদের জানাবলে চেষ্টা করিম। গতি আপনার সকলের ভিডিওটি শেষলকে চাই থাকিব। অসমৰ এটি প্রাচীন খেল এই মহ যুঁজ। আহোম স্বর্গদেউ সকলের দিনেরপরাই এই মহ যুঁজখনি প্রচলন হয়ে আহিছে। স্বর্গদেউ প্রমত্ত সিংহই এই মহ যুঁজখনি উপভোগ করিবার বাবে ঐতিহ্যমণ্ডিত শিবসাগরত থকা রংঘর নির্মাণ করেছিল, আর এই রংঘরের বাকরিতেই উপভোগ করেছিল মহ যুঁজখনি। বর্তমান সময়ত অসমৰ বিভিন্ন স্থানত এই মহ যুঁজ অনুষ্ঠিত কৰা হয়। যুঁজৰ বাবে মহটোক বহুদিনৰ আগৰ পৰাই প্ৰস্তুত কৰা হয়, আৰু সেই মহটো অকলশৰীয়াকৈ এডোখৰ ঠাইত ৰখা হয় যাতে বেলেগ মহৰ সংস্পৰ্শলৈ নাহে। এই যুঁজখনি দুটা গুণা মহৰ পৰস্পৰে পৰস্পৰৰ মাজত যুঁজ লগাই আমি সকলোৱে ৰং চাওঁ, আৰু যুঁজ লগোৱাৰ অন্তত যিটো মহ পলাই যায় সেই মহটো পৰাজিত হিচাপে গণ্য কৰা হয়। ঐতিহ্যমণ্ডিত শিৱসাগৰ জিলাৰ কোঁওপুৰতো ইয়াৰ ব্যতিক্ৰমী নহয়। প্ৰতিবছৰে গাঁৱৰ ৰাইজে মিলি আয়োজন কৰি আহিছে এই মহ যুঁজখনি। ভিডিঅ'টিত দেখি থকা এই যুঁজখনিও কোঁওপুৰৰে হয়। প্ৰিয় দৰ্শক, আপোনালোকৰ ফালেও বাৰু এই মহ যুঁজৰ প্ৰচলন আছেনে? আৰু আপোনালোকে এই মহ যুঁজ চাই কেনেকুৱা পায় নিশ্চয় কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব। বহুত বছৰ মূৰত দেখিছো দেই মহ যুঁজ। কৈ ৰখা ভাল মহতীয়া পঢ়ি নিদিয়ে খালি বুলি মই কত আমিয়ে দেখিব লাগে লাগিছে মহিলা বেছিকে যুঁজিব গেল ওই
Ya, ya, ya. Ya, ya, ya.